আমি কাৰোবাক আমাৰ কাষত ৰাখিবতো বিচাৰোঁ, আমি তাৰ কাষত সময় কটাব বিচাৰোঁ, আমি আমাৰ সম্পূৰ্ণ ভালপোৱা তাক দিব বিচাৰোঁ, তাৰ কাৰণে আমি বহুত কিছু ত্যাগ কৰিব বিচাৰোঁ। কিন্তু ওচৰৰ মানুহটোৱে আমাৰ বিষয়ে ঠিক একেধৰণে নাভাবে। যিমানখিনি আমি বিচাৰোঁ তেওঁ কেতিয়াবা আমাক প্ৰথমে SMS কৰক, আমাক কল কৰক। যদি সত্য ভালপোৱা থাকে, যদি তাৰ জীৱনতো আমাৰ কিবা গুৰুত্ব থাকে, তেনেহ'লে সেইটো দেখুৱাওক। কিন্তু নহয়, বহুতবাৰ যি কিছু হয় সেইটো আমাৰ পক্ষৰ পৰাই হয়। ওচৰৰজনৰ পৰা আমি সেই কেয়াৰ দেখিবলৈ নাপাওঁ যেনেকুৱা হোৱা দৰকাৰ। কিন্তু এতিয়া প্ৰশ্ন হ'ল, আমি এনেকুৱা কি কৰিব পাৰোঁ যাতে ওচৰৰ মানুহটোৱে আমাৰ কথা ভাবে আৰু আমাকো সেই হিচাপে মিছ কৰে যেনেকুৱাকৈ আমি মিছ কৰোঁ। সহজ ভাষাত ক'বলৈ গ'লে আমি এনেকুৱা কি কৰিম যাতে সি সকলো সময়ত আমাৰ কথাই ভাবি থাকে। যদি আপোনাৰ মনতো এনেকুৱা ধৰণৰ প্ৰশ্ন আছে, তেনেহ'লে আজিৰ এই ভিডিঅ'টো শেষলৈকে চাব আৰু প্ৰতিটো কথাক ভালকৈ বুজাৰ চেষ্টা কৰিব। কাৰণ কি জানে, ভিডিঅ'ত কোৱা কিছু কথাই আপোনাৰ জীৱনটোৱে বদলাই দিব পাৰে। সৰ্বপ্ৰথমে খুব বেছিকৈ মাত দিয়া তেওঁক বন্ধ কৰক। মই ইয়াত মাত দিয়া মানে এইটো ক'ব বিচৰা নাই যে কেতিয়াও আপুনি তেওঁক মাতিবই নালাগে। মই ইয়াত এইটোৱেই ক'ব বিচাৰিছোঁ যে আপুনি তেওঁক কল আৰু SMS কৰা কম কৰি দিয়ক। ইয়াতে কি হ'ব, যেনেকুৱা ধৰি লওক আপোনাৰ ৱালত এটা ঘড়ী আছে, আপুনি সদায় তাত সময় চায়। কিন্তু এই কথাটো মনত ৰাখিব, যেতিয়ালৈকে সেই ঘড়ীটো সেই ৱালত থাকিব আপোনাৰ মনোযোগ সিমানখিনি নাথাকিব। কিন্তু সেই ঘড়ীটো যদি সেই ৱালৰ পৰা গুচাই দিয়া হয়, তেনেহ'লে কিছুদিন আপুনি খালী যেন ভাৱ কৰিব আৰু আপোনাৰ মন আৰু চকু বাৰে বাৰে সেই ৱালখনৰ ফালেই যাব। ঠিক একেদৰে আপোনাৰ পাৰ্টনাৰেও তেওঁৰ জীৱনত আপোনাৰ অভাৱ অনুভৱ কৰিব যেতিয়া আপুনি অতিৰিক্ত কল আৰু SMS কৰা বন্ধ কৰিব। আমি ভাবোঁ যদি আমি খুব বেছিকৈ কথা পাতোঁ তেতিয়াহে ওচৰৰজনে আমাক মনত ৰাখিব। কিন্তু এটা কথা কওঁ, মনত অহাৰ কাৰণে মনত ৰখা দৰকাৰ। কিন্তু আপুনিতো তেওঁক মনত ৰখাৰ সুযোগেই দিয়া নাই। আপুনিতো তেওঁক আপোনাৰ সম্পৰ্কে ভবাৰ সময়েই দিয়া নাই। আপুনিতো কাৰোবাৰ চকুৰ সন্মুখত সদায় থাকিলে তেওঁতো ইগনোৰ কৰিবই। যদি আপুনিও বিচাৰে ওচৰৰ মানুহজনে আপোনাক মিছ কৰক, তেনেহ'লে কল আৰু SMS কৰা কম কৰি দিয়ক। ইয়াৰ পিছত হ'ল আপোনাৰ কথা, আপোনাৰ পাষ্ট আৰু আপুনি নিজকে প্ৰেজেণ্ট কৰা আপুনি শিকিব লাগিব। কেতিয়াও একেবাৰে সকলোবোৰ কৈ দিয়া উচিত নহয়। বহুত সময়ত কিছু সম্পৰ্ক এই কাৰণেই বৰিং হৈ যায় কাৰণ তেওঁলোকৰ মাজত কথা কোৱাৰ আৰু একোৱেই নাথাকে। এওঁলোকে ইজনে সিজনক সকলোবোৰ কথা কৈ দিছে আৰু এতিয়া এওঁ কয় তুমি কোৱা আৰু তেওঁ কয় তুমি কোৱা আৰু এইটোৱেই আৰম্ভ হৈ যায়। আচলতে মানুহ এক্সামতো ইমান কনফিউজ নহয়, যিটো তুমি কোৱা এই কথাটো শুনাৰ পিছত কি ক'ম সেইটো লৈ কনফিউজ হৈ যায়। সেয়েহে আপোনালোকে সকলো সময়তে এই কথাটো মনত ৰাখিব যাতে আপোনালোকৰ কথাৰ মাজত তুমি কোৱা এই কথাবিলাক যাতে খুব বেছি নাহে। আৰু ইয়াৰ বাবে আপুনি কি কৰিব লাগিব, যেতিয়া আপুনি আপোনাৰ পাষ্টৰ কথা ক'ব তেতিয়া কিছু কথা কয় আপুনি গোটেইখিনি নক'ব আৰু এই কথাখিনি আপুনি পিছত ক'ম বুলি কৈ ৰাখি থৈ দিব। কিবা নহয় কিবা এটা এক্সকিউজ দেখুৱাই আপুনি কথাটো বন্ধ কৰি থ'ব। আৰু ইয়াতে কি হ'ব, ওচৰৰজনৰ সেই কথাটো জনাৰ ইচ্ছা থাকি যাব আৰু তেওঁ আপোনাক বহুত মিছ কৰিব। তেওঁ অপেক্ষা কৰিব নেক্সট আপোনাৰ লগত কেতিয়া কথা হ'ব আৰু পিছত কথা কোৱাৰ কাৰণে আপোনাৰ লগত বহুত কথাও থাকিব। ইমান হাজাৰো কথা থাকে যিবিলাক আমি ওচৰৰজনৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ। আৰু মনত ৰাখিব, আপোনাৰ কথাই যিকোনো মানুহক ওচৰলৈ আনিব পাৰে আৰু আপোনাৰ কথাই যিকোনো মানুহক আপোনাৰ পৰা দূৰলৈ লৈ যাব পাৰে। সেয়েহে নেক্সট টাইম কথা কোৱাৰ সময়ত অৱশ্যেই খেয়াল ৰাখিব। ইয়াৰ পিছত হ'ল আপুনি যেতিয়া তেওঁৰ লগত কণ্টিনিউ কথা কৈছে, ফোনত কথা পাতিছে বা হোৱাটছআপত চেট কৰিছে, তাৰ হোৱাটছআপৰ ষ্টেটাছৰ ৰিপ্লাই দিছে, তাৰ ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ প্ৰতিটো ফটোতে আপুনি কমেণ্ট কৰিছে,
সেই সকলোবোৰ হঠাতে আপুনি বন্ধ কৰি দিয়ক। আপোনাৰ হোৱাটছআপ, ইনষ্টাগ্ৰাম, ফেচবুক এদিনৰ কাৰণে হঠাতে বন্ধ কৰি দিয়ক। আপুনি অফলাইন হৈ যাওক আৰু এইটো চাওক আপোনাৰ ওচৰৰজনে আপোনাক কিমান মিছ কৰিছে। আৰু যদি তেওঁ আপোনাক মিছ কৰে তেনেহ'লে পিছৰ দিনা আপোনাক বহুত খং কৰি তেওঁ কথা পাতিব যে তুমি কালি ক'ত আছিলা, বা তেওঁ বাৰে বাৰে তোমাক SMS কৰিব যে তুমি ক'ত আছা, তুমি কালি ক'ত আছিলা, আপোনাৰ কিবা হৈছে নেকি। আৰু এই দুটা ঘটনা যদি ঘটে তেনেহ'লে অৱশ্যেই মনত ৰাখিব যে ওচৰৰজনে আপোনাক কেয়াৰ কৰে। কিন্তু যদি ওচৰৰজনৰ ব্যৱহাৰৰ কোনো পৰিৱৰ্তন নাথাকে তেনেহ'লে মনত ৰাখিব তেওঁৰ জীৱনত আৰু এনেকুৱা বহুত কিছু আছে যিবোৰ আপোনাতকৈ বহুত গুৰুত্বপূৰ্ণ। ইয়াৰ পিছত হ'ল আপোনালোকে যদি কেতিয়াবা ফুৰিবলৈ যায় তেনেহ'লে আপোনাৰ কিবা বস্তু তেওঁক ধৰিবলৈ দিয়ক আৰু ক'ব যে যোৱাৰ সময়ত মই লৈ ল'ম। কিন্তু নহয়, আপোনাক এইটো কৰিলে নহ'ব। আপুনি মাত্ৰ বস্তুটো তেওঁৰ কাষত ৰাখিব লাগিব আৰু ঘূৰি অহাৰ সময়ত আপুনি সেই বস্তুটো নিনিব। আপুনি চেষ্টা কৰিব কিবা নহয় কিবা প্ৰকাৰে আপোনাৰ বস্তুটো তেওঁৰ কাষত ৰখাৰ কাৰণে। ইয়াতে কি হ'ব, তেওঁ ঘৰলৈ গৈ আপোনাৰ কথা নিশ্চয় ভাবিব আৰু এইটোৱে যিকোনোকে আপোনাৰ বিষয়ে ভাবিবলৈ বাধ্য কৰিব। ইয়াৰ পিছত হ'ল কেতিয়াবা যদি পাৰ্টিলৈ দুয়োজনে যায় তেনেহ'লে সকলো সময়তে তেওঁৰ লগত সময় নকটাই কিছু সময় বেলেগৰ লগতো কটাব, যাতে তেওঁ আপোনাকে ফ'ল' কৰে আপুনি কাৰ লগত কিভাৱে কথা পাতিছে। কাৰণ আমি কেতিয়াও আমাৰ পচন্দৰ বস্তুটো অন্য কাৰোৰ লগত খুব বেছি হাঁহি ধেমালি কৰাটো নিবিচাৰোঁ। আৰু অন্য কাৰোবাৰ লগত কথা পতাৰ কাৰণে আপোনাৰ পাৰ্টনাৰৰ যদি খং উঠে তেনেহ'লে সত্যই সি আপোনাক ভাল পায়। ইয়াৰ পিছত হ'ল আপুনি স্বাধীন থাকক। আপুনি নিজৰ হিচাপত বাচি থকাৰ, আপুনি নিজৰ হিচাপত ইনকাম কৰাৰ আৰু নিজৰ হিচাপত আপুনি জীৱন কটোৱা, এই সকলোবোৰে যিকোনো মানুহক আপোনাৰ কাৰণে ভাবিবলৈ বাধ্য কৰিব। কাৰণ এই পৃথিৱীত খুব কম মানুহ আছে যিয়ে নিজৰ হিচাপত এই পৃথিৱীত জীয়াই থাকে। অৰ্থাৎ এওঁলোকৰ কিছু নিয়ম থাকে, এই নিয়মবোৰৰ বাহিৰত তেওঁলোক কেতিয়াও নাযায়। এওঁলোকেই ঠিক কৰে এওঁলোকে কাৰ লগত থাকিব আৰু কাৰ লগত নাথাকে। এওঁলোকেই ঠিক কৰে এওঁলোকে জব কৰিব নে বিজনেছ কৰিব। অৰ্থাৎ কেতিয়াও মনৰ মাজত কনফিউজন নাৰাখিব, সকলো সময়তে ক্লিয়াৰ কথা ক'ব। সকলো শেষত এইটোৱেই ক'ম, ওচৰৰজনে আপোনাক যেনেকুৱাই ব্যৱহাৰ নকৰক আপোনাৰ ছেল্ফ ৰেচপেক্ট কেতিয়াও হেৰাই নেপেলাব। সেয়েহে নিজকে গুৰুত্ব দিয়ক। আপোনাৰ মাইণ্ডটোক অন্য কাৰোবাৰ কাৰণে ইমান চিন্তা নকৰাব যে আপোনাৰ অস্তিত্বই নাথাকে। সকলো সময়তে এই কথাটো মনত ৰাখিব যে আমি এই পৃথিৱীত ভাল পোৱা দিবলৈ আহিছোঁ, ভাল পাবলৈ আহিছোঁ। সেয়েহে কোনোবা এজনে যদি আপোনাক ভাল পোৱা নিদিয়ে তেনেহ'লে তাৰ পিছত পৰি নাথাকি আগুৱাই চলক।